হ্যালো গাইস, ওয়েলকাম টু স্যাম পেপার একাডেমি ফর সিভিল সার্ভিসেস। আজ আসাম হিস্ট্রি আৰু এটা পার্ট আপনাদের আগত লৈ আহিছো। সো আসাম ফ্রম 12th to 14th century আমি পার্ট 1 টু অলরেডি পড়িছো। সো পার্ট 1 ত আপনাদের অলরেডি বর্মন ডিনেস্ট্রি কথা, যিসকল আমার কিংয়ে রাজত্ব কৰিছিলে বা যি সোর্স অফ ইনফরমেশন আমি পাইছিল সেইখিনি কথা আমি ডিসকাশন করলো। সো আজি আমি পার্ট 2 লে যাম। তো এতিয়া আমি শালস্তম্ভৰ কথা পঢ়িম। সো দিস ইজ পার্ট 2 ফ্রম 12th to 14th century পার্ট 2। সো দিস ইজ এইটো আসাম টাইমস যোনটো আমাৰ সিরিজ আছে তাৰ ভিতৰতে আহিব, সেশন 12। সো ম্লেচ্ছা ডিনেস্টি বা শালস্তম্ভৰ যোনটো ডিনেস্টি হয় তাৰ ওপৰত আজি আমি আলোচনা কৰিম। এতিয়া এই শালস্তম্ভ কোন আছিল, এই শালস্তম্ভৰ নামটো প্ৰথম আমি হিষ্ট্ৰিকেলি অলপমান চাই লওঁ, বিকজ ফৰ যিসকল বেগিনাৰ্ছ আছে, বেগিনাৰ্ছসকলৰ কাৰণে প্ৰিলিমছৰ এম চি কিউ বিলাকো বিৰাটে ইম্পৰ্টেণ্ট। চ' কিছুমান সেইখিনি সময়ত ইনস্ক্ৰিপশ্যন আছিলে ৰজাসকলৰ, হয়নে? তাৰ ভিতৰত আপুনি শালস্তম্ভৰ যদি ৰজা আমি ক্ৰনলজিকেলি চাম লিষ্টটো, হৰজাৰা, বনমালা, বালাৱৰ্মন 2, দিজ আৰ ফ্ৰম শালস্তম্ভছ ডিনেষ্টি। তেনেকে পালা ডিনেষ্টিৰ পিছ ৰত্নপালা, অ'কে, ফ্ৰম পালা ডিনেষ্টি। চ' এই গোটেইসকলৰ যিবিলাক ইনস্ক্ৰিপশ্যন আছিলে তাতে মেনশ্যন আছে শালস্তম্ভৰ নামটো। ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট ইনস্ক্ৰিপশ্যন ৰিগাৰ্ডিং শালস্তম্ভ ডিনেষ্টি এইটো হয় বৰগাঁও কপাৰ প্লেট ইনস্ক্ৰিপশ্যন অফ ৰত্নপালাৱৰ্মন। তাতে আমাৰ এইটো ডিচিফাৰ কৰিছিলে ডক্টৰ হৰ্ণলে, আৰু তেখেতে মেনশ্যন কৰিছে এই যোনখন ইনস্ক্ৰিপশ্যন তাত এনেদৰে মেনশ্যন আছে বুলি উল্লেখ কৰিছে যে আফটাৰ দিছ ফৰ ছেভৰেল জেনেৰেশ্যন অফ কিংছ অফ নৰকাছ ডিনেষ্টি, মানে নৰকা ডিনেষ্টিৰ যিখিনি কিং আছিলে যিসকলে বহু বছৰ ধৰি ৰুল কৰিলে এই গোটেই কাণ্ট্ৰিখন, তাৰ পিছতে এজন গ্ৰেট চিফ অফ ম্লেচ্ছা যাক কোৱা গৈছে শালস্তম্ভ, হি কেম ইন টু দ্য পজেশ্যন অফ দিছ কিংডম। চ' হি কেম ইন টু দ্য পজেশ্যন অফ দিছ কিংডম। সো এইটো আমি কোৰ পৰা গম পাওঁ, বৰগাঁও কপাৰ প্লেট ইনস্ক্ৰিপশ্যন অফ ৰত্নপালাৱৰ্মন, ঠিক আছে, এণ্ড দিছ ইজ ডিচিফাৰ্ড বাই ডক্টৰ হৰ্ণলে। অ'কে, সো হৰ্ণলে আৰু কি কি চাজেষ্ট কৰিছে যে এই যোনটো ৱৰ্ড নেচাৰ হয় দেট মিনচ ফৰেনাৰ, সো ফৰেনাৰ ইন চেন্স অফ হোৱাট, সো ফৰেনাৰ ইন চেন্স অফ দে আৰ নন হিন্দু মংগোলয়েড পিপল অফ দ্য কিংডম। সো শালস্তম্ভছ বা যিসকল ম্লেচ্ছাছ আছিলে শালস্তম্ভৰ ডিনেষ্টিত যিসকল মানুহ আছিলে বা যিসকলক ম্লেচ্ছাছ ডিনেষ্টি বুলি কৈছিলে, এই লোকসকল নন হিন্দু মংগোলয়েড পিপল অফ দ্য কিংডম। এই ট্ৰাইব অফ দিছ পিপুল আৰ ষ্টিল নোন বাই দ্য নেম অফ মেচ, হুইচ ক্লিয়াৰলি বি এভৰিজ ফৰ্ম অফ ম্লেচ্ছা, এভৰিজ ফৰ্ম, দিছ উইল বি ফৰ্ম, এভৰিজ ফৰ্ম অফ ম্লেচ্ছা। চ' এতিয়া এই হিন্দু মংগলয় পিপুলসকল ক'ত আছিলে, কেনেকৈ আছিলে বা কেনেকৈ তাতে স্থাপিত হৈছিলে বা তেওঁলোকক কেনেকৈ এষ্টাব্লিছ কৰিছিলে তাৰ ওপৰত এটা থিয়ৰী আছিলে। চ' এট দ্য টাইম বিশেষকৈ যেতিয়া ভাস্কৰ বৰ্মনৰ দৰে প্ৰতাপী কিঙে আমাৰ ইয়াতে ৰুল কৰিছিলে, আগতে আমি গমেই পাইছিলোঁ ভাস্কৰ বৰ্মনে কিমান এখন বিশাল সাম্ৰাজ্য কৰিছিলে, তেওঁ হৰ্ষাৰ লগত কেনেকৈ ফ্ৰেণ্ডশ্বিপ কৰিছিলে, তো সেইখিনি সময়ত তাৰ আগত চাব দেই, ইট দেয়াৰ ফৰ ৰিজনেবল টু ছাপোজ ডেট ৱেন ভাস্কৰ বৰ্মন ডাইড শালস্তম্ভ, তো তাৰ আগৰখিনি আমি চাই লওঁ, এট এ টাইম অফ কামৰূপা হেড গ্ৰ'ন ইন টু ছাচ এ লাৰ্জ কিংডম দেট গভৰ্ণৰ্ছ ৱাৰ প্ৰবেবলি এপইণ্টেড টু এডমিনিষ্টাৰ পাৰ্টিকুলাৰ লোকেলিটি। চাপ'জ মই ধৰি লৈছোঁ এখন দেশ আছে ইয়াতে, চ' ইয়াতে বিভিন্ন দিশ আছে, হয়নে, নৰ্থ আছে, চাউথ আছে, তেনেকৈ ইষ্ট আছে, ৱেষ্ট আছে, নৰ্থ ৱেষ্ট আছে, তেনেকৈ চাউথ ইষ্ট আছে, এই গোটেইবিলাক চেণ্টাৰৰ পৰা কণ্ট্ৰল কৰাটোতো সম্ভৱ নহয়। চ' বিভিন্ন ঠাইত এজন এজন ফিউডেল লৰ্ড বা গভৰ্ণৰ এজন এজন এপইণ্ট কৰিছিলে সেই সময়ত প্ৰবেবলি, ঠিক আছে, আৰু তেওঁলোকে দে ৱেৰ ৰেছপনচিবল ফৰ দ্য এফেয়াৰ্ছ টু দ্য প্ৰাইম কিং বা যোনজন মেইন ৰুলাৰ আছিলে, ঠিক আছে। চ' প্ৰথম সময়ত সেই গভৰ্ণৰসকলে ৰুল কৰি আছিলে, বাট ভাস্কৰ বৰ্মনৰ পিছত শালস্তম্ভ হু ৱাজ এ গভৰ্ণৰ অফ মেছ কাণ্ট্ৰি অৰ্গেনাইজ এ ৰিভল্ট, আৰু এনেকুৱা নহয় যে অকল আমাৰ সৰু বৰ্তমানৰ অসমখনৰ ভিতৰতে ভাস্কৰ বৰ্মনৰ সাম্ৰাজ্যটো কনফাইণ্ড আছিলে, আমি আগৰ ক্লাছত পঢ়িছোঁ, আপোনালোকে একবাৰ তেওঁৰ সাম্ৰাজ্যটোৰ ওপৰত চাই ল'ব, ঠিক আছে। চ' সেইখিনি সময়ত মেছ কাণ্ট্ৰিৰ গভৰ্ণৰজনে মষ্ট প্ৰবেবলি এটা ৰিভল্ট অৰ্গেনাইজ কৰিছিলে আৰু ভাস্কৰ বৰ্মনৰ যি ছাকচেছৰ আছিলে ইমিডিয়েট তেওঁক ডিথ্ৰন কৰিছিলে আৰু নিজকে কিং হিচাপে প্ৰক্লেইম কৰিছিলে, আৰু কোৱা যায় যে সি প্ৰবেবলি বিলং টু দ্য ডিনেষ্টি অফ
ভগদত্ত, এটা ভগদত্তৰ ওপৰত আমি যোনটো চেপ্টাৰ টু আই থিংক নে চেপ্টাৰ ওৱান আমি সেইটোত পঢ়ি আহিছো যে চান অফ নাৰাকা বুলি, ঠিক আছে। আৰু এইটো আমি বেলেগ চেণ্টেন্স হিচাপে লিখিব পাৰোঁ যে যিসকল নবুল অফ দ্য ৰয়েল ফেমিলি আছিলে সেই নবুলসকলকে সেই সময়ত গভৰ্ণৰ হিচাপে এপইণ্ট কৰা গৈছিলে, যাকে তাকে গভৰ্ণৰ হিচাপে এপইণ্ট কৰা নাছিলে। মানে দ্য নবুলস হু ৱাৰ চাৰ্ভিং দ্য ৰয়েল ফেমিলি অফ দ্য টাইম অফ ভাস্কৰ ভাৰ্মানা বা বৰ্মন ডিনেষ্টি, দে ৱেৰ অনলি এপইণ্টেড এজ এ গভৰ্ণৰ্ছ। সেইখিনি কথাও মনত ৰাখিব, ঠিক আছে। তাৰপিছতে সেইটো কথাই বুজালে যে শালস্তম্ভ পজিশ্যন ল'লে আৰু নিজকে কিং হিচাপে প্ৰক্লেইম কৰিলে, ঠিক আছে। আৰু কোৱা গৈছে যে দে আৰ ফলো, মানে শালস্তম্ভৰ পিছত, শালস্তম্ভৰ পিছত কিমান টুৱাইচ টেন ইন নাম্বাৰ, মানে 20 জন কিং হৈছিলে। গতিকে শালস্তম্ভ ধৰি পেলাই এই মেলেচা ডিনেষ্টিটোক 21 জন কিঙে ৰুল কৰিছিলে বুলি কোৱা যায়, ঠিক আছে। সো ওকে, ঠিক আছে। নেক্সট আমি এই নোটটোত আৰু এটা বস্তু চাই লওঁ। লাষ্ট কিংজনৰ নাম ইয়াতে কি কৈছে, 21st কিং ত্যাগ সিং বুলি কৈছে, 21 নম্বৰ জনৰ নাম, ঠিক আছে। ৱেন টু দ্য হেভেন উইদাউট, দিছে আনাদাৰ ষ্টৰি এটা আছে যে হি ৱেন টু দ্য হেভেন উইদাউট লিভিং এনি ইছ্যু অফ হিম টু চাকচিড হিম। সো কোনো হেয়াৰ নাই, অ'কে, কোনো হেয়াৰ নাছিলে তেওঁ চাকচিড কৰিবৰ কাৰণে। গতিকে তেওঁৰ ছাবজেক্টছ বিলাকে ব্ৰহ্মপালক ছিলেক্ট কৰিলে, যিজন হি ৱাজ দ্য ফাদাৰ অফ ৰত্নপাল টু বি দেয়াৰ কিং অন একাউণ্ট অফ দ্য ডিচেণ্ট ফ্ৰম হোমা, হোমসকলৰ ডিচেণ্ট হিচাপে, ঠিক আছে, দেট ইজ নাৰকাছ ফেমিলি হিচাপে, টু হুইচ ভাস্কৰ বৰ্মা হেড বিলং। চ' বেচিকেলি আমি ইমানখিনি কথাই জানিব লাগে কি ফাৰ্ষ্ট কিং ৱাজ শালস্তম্ভ আৰু লাষ্ট কিং তেওঁৰ মাজত আছে, এওঁৰ শালস্তম্ভ আৰু ত্যাগ সিং, ত্যাগ সিঙৰ মাজত কিমানজন আছে, দিছ ইজ ওৱান, দিছ ইজ 21 নম্বৰ, বাকী ইমানজন কিং আছে, যিকেইজন কিঙে 19 জন কিং আছে এই দুজনৰ মাজত, ঠিক আছে। হি চ' হি ইজ দ্য ওৱান আৰু বাকী 2, 3, 4 কে যদি হিচাপ কৰে 20 নম্বৰ ইয়াত আহিব আৰু ত্যাগ সিং 21 নম্বৰ আহিব, ঠিক আছে। তেওঁৰ কোনো হেয়াৰ থৈ নোযোৱা কাৰণে ব্ৰহ্মপালক, তেওঁৰ প্ৰজাসকলে ব্ৰহ্মপালক ছিলেক্ট কৰিলে নেক্সট কিং হিচাপে। চ' পাল ডিনেষ্টি তাৰপিছতে বা পালা ডিনেষ্টি তাৰপিছতে বিগিন হ'ল। চ' আমি আজি শালস্তম্ভ ডিনেষ্টিৰ কথা পঢ়িম। ইয়াতে আমি মেনশ্যন কৰি দিছোঁ আপোনাক এ বুলি দি পেলাই, যিহেতু ক্ৰনলজিকেলি আমি অৰ্ডাৰটো মেইনটেইন কৰিব লাগে, সেইখিনি দিছোঁ। দিছ ৱাজ শালস্তম্ভ, মানে শালস্তম্ভ ৱাজ দ্য নাম্বাৰ ওৱান কিং। নেক্সট আৰু এটা কথা চাই যাওঁ, দ্য অনলি ক্লু এজ অফ টু দেট পিৰিয়ড ৱেন ৰুল ইজ ফাৰ্নিছড বাই দ্য ষ্টেটমেণ্ট ইন দ্য কপাৰপেট ইনস্ক্ৰিপশ্যন অফ ৰত্নপাল দেট 20 কিংস ইণ্টাৰভিন বিটুইন শালস্তম্ভ এণ্ড ব্ৰহ্মপাল। চ' ব্ৰহ্মপাল আৰু শালস্তম্ভৰ ভিতৰত 20 জন কিং আছিলে আৰু শালস্তম্ভ আৰু ত্যাগ সিঙৰ মাজত আছিলে 19 জন কিং, ঠিক আছে। চ' ত্যাগ সিঙৰ পিছত ব্ৰহ্মপাল ৰজা হৈছিলে বুলি কৈছিলে, গতিকে ত্যাগ সিঙকো যদি ইনক্লুড কৰি দিয়ে 20 জন। চ' দিছ ইজ দ্য ইকুৱেশ্যন, অ'কে। শালস্তম্ভ ৱাজ ইভিডেণ্টলি এ পাৱাৰফুল কিং, দিছ হেজ বিন এটেষ্টেড টু, ক'ত মেনশ্যন আছে, কপাৰ ষ্টেট গ্ৰাণ্ট অফ হাজাৰী হৰজাৰা বৰ্মন। কিছুমান জেগাত হৰজাৰা বৰ্মন বুলিও আছে, কিছু ক্ষেত্ৰত হৰজাৰা ডাবল জে আৰ এ বৰ্মন বুলিও থাকিব আৰু কিছুমান জেগাত আপোনাৰ হৰজাৰা বৰ্মন বুলিও থাকিব, অ'কে। চ' হি ইজ দ্য চেম ৱেৰ হি ইজ ডেছক্ৰাইব এজ দ্য টাইগাৰ লাইক কিং। চ' এইটো কাক কোৱা গৈছে, শালস্তম্ভ কোৱা গৈছে। ক'ত কোৱা গৈছে, কপাৰ শ্লেট গ্ৰাণ্ট অফ হৰজাৰা বৰ্মন, ঠিক আছে। চ' হৰজাৰা বৰ্মন ইজ এ প্ৰিডেচেছৰ অফ শালস্তম্ভ। চ' এই ডিনেষ্টিৰ ক্ৰনলজিকেলি অৰ্ডাৰত চালে আপোনাৰ হৰজাৰা বৰ্মন তলৰ পিনে আহিব, আমি আমি দেখাম, ঠিক আছে। চ' নেক্সট শালস্তম্ভক ফ'ল' কোনে কৰিলে, ভিগাহাই কৰিলে অৰ বিজয়া বুলিও কোৱা যায় তেওঁক, তাৰপিছত পালাকাই কৰিলে, তাৰপিছতে কুমাৰা বুলি এজন আছিলে আৰু বজ্ৰাদেৱ বুলি এজন আছিলে, হুজ ৰুল ৱাজ নট of any consequence. So, ইমান বেছি ফেমাস ৰুল নাছিলে, কিন্তু নামকেইটা আপোনালোকে জানি থওক, বি ছেকেণ্ড আছিলে বিগাহা, তাৰপিছতে পালাকা, তাৰপিছতে কুমাৰা, তাৰপিছতে বজ্ৰাদেৱ, ঠিক আছে। তাৰপিছত কোন আহিলে, এজন ফেমাস কিং আহিলে, শ্ৰী হৰ্ষদেৱ, অ'কে। চ' কিছুমান ঠাইত আপোনালোকে পাব হৰ্ষদেৱা বৰ্মন বুলিও পাব, ঠিক আছে। আফটাৰ দেম দে কাম শ্ৰী হৰ্ষদেৱা, অ'কে, হু নট অনলি দ্য নেম অফ দ্য ফেমাছ এম্পায়াৰ অফ ইণ্ডিয়া হু ফ্লৰিছড ইন প্ৰিভিয়াছ চেঞ্চুৰি বাট অলছো বিকাম এম্পায়াৰ হিমছেল্ফ বাই ছাবজুগেটিং। চ' তেওঁ কি কি ছাবজুগেট কৰিছিলে, উৰিষ্যাখন, হয়নে, কলিংগখন। চ' হি ৱাজ চ' পাৱাৰফুল অন দ্য চাউথত, তেওঁ উৰিষ্যা আৰু কলিংগ তেওঁ ছাবজুগেট কৰিছিলে, কোশালা দেট ইজ নৰ্থ বিহাৰ, ৱেষ্টত তেওঁ ছাবজুগেট কৰিছিলে, ভেৰি ইম্পৰ্টেণ্ট।
তেওঁৰ নাম আছিলে শ্ৰী হৰ্ষদেৱা বা হৰ্ষদেৱা বৰ্মন, ঠিক আছে। তেওঁ এগৰাকী ডক্টৰ আছিলে, ৰাজ্যমতী, আৰু কালে বিয়া দিছিলে ৰাজ্যমতীক। নেপাল কিং এজন আছিলে, জয়াদেৱা টু, তেওঁলে বিয়া দিছিলে। আৰু চি অলছ' ৰেফাৰ টু ইন দ্য এপিগ্ৰাফ এজ ভাগাদত্ত ৰাজা কুলাজা। চ' চি ইজ অল চি ইজ ৰেফাৰ টু এজ ভাগাদত্ত ৰাজা কুলাজা ইন এপিগ্ৰাফ দেট ৱেৰ ডিস্কভাৰ্ড, ঠিক আছে। তাৰ কথা কোৱা গৈছে, ৰাজ্যমতীৰ কথা কোৱা গৈছে। অ'কে, এইখিনিলৈকে ক্লিয়াৰ আই হোপ। নেক্সট আমি গুচি গ'লো আৰু এজন হিষ্ট্ৰিয়ানে কোৱা মতে ডক্টৰ ৰাম প্ৰসাদ চন্দাই কি কৰিছিলে, সাপোজ আফটাৰ কনকোৱাৰিং ওডেৰা বা উৰিষ্যা, শ্ৰী হৰ্ষদেৱা এষ্টাব্লিছ প্ৰবেবলি এ ৰিলেটিভ অফ হিজ, মানে যেতিয়া উৰিষ্যাখন কনকোৱাৰ কৰিলে চাউথত, তাৰপিছতে তেওঁ এজন নিজৰ ৰিলেটিভক তাতে অনাৰ হিচাপে বা লিডাৰ হিচাপে প্লেচ কৰিলে বা লৰ্ড হিচাপে প্লেচ কৰিলে। তেওঁৰ নামটো আছিলে সমনৰ্কা, ঠিক আছে, সমনৰ্কা, সমনকাৰা, অ'কে, সমনকাৰা দেৱা এজ দ্য ৰুলাৰ অফ উৰিষ্যা। সমনকাৰা দেৱা এজ দ্য ৰুলাৰ অফ উৰিষ্যা হিচাপে হৰ্ষদেৱাই তেওঁক প্ৰতিষ্ঠা কৰিলে, ঠিক আছে। যিজন তেওঁৰ ৰিলেটিভ আছিলে, ক'ত প্ৰতিষ্ঠা কৰিলে, এট উৰিষ্যা। হি মেক্স দিছ কনজিউমাৰ এজ সমনকাৰা দেৱা এণ্ড হিজ ছাকচেছৰ, আৰু এইজনৰ ছাকচেছৰ কেইজনৰ নাম আছিলে শিৱাকাৰা ওৱান, শুভাকাৰা আৰু শিৱাকাৰা টু, ক্লেইম দেমছেল্ফ টু বি ভোমাছ, নিজকে তেওঁলোকে ভোমা ডিনেষ্টিৰ ভোমাছ বুলি কয়, ঠিক আছে। দেট ইজ ডিচেণ্ডেণ্টছ অফ নাৰাকাছ। চ' আমি নাৰাকা ডিনেষ্টিক ভোমা ডিনেষ্টি বুলি কোৱাটো আমি অলৰেডি পঢ়ি আহিছো, হয়নে? চ' যেতিয়া উৰিষ্যাখন কনকোৱাৰ কৰিলে হৰ্ষদেৱাই, উৰিষ্যা আৰু কলিংগা কৰিছিলে বুলি কোৱা আছে চাউথত, হয়নে? চ' তাতে কি কৰি দিলে, তেওঁ সমনকাৰাক তেওঁৰ ৰুলাৰ হিচাপে বহালে, আৰু তেওঁৰ তিনিজন ছাকচেছৰ আছিলে, এজন আছিলে শিৱাকাৰা ওৱান, এজন আছিলে শুভাকাৰা আৰু এজন আছিলে শিৱাকাৰা টু। এই গোটেই কেইজনে নিজকে ভোমা ডাইনেষ্টিৰ পৰা বিলং কৰোঁ বুলি দাবী কৰে বা ডিচেণ্ড কৰোঁ বুলি দাবী কৰে, ঠিক আছে। নেক্সট আহি গ'ল, এজ এ মেটাৰ অফ ফেক্ট, কপাৰ প্লেট ইনস্ক্ৰিপশ্যন প্ৰুভ দেট দিছ কিংছ ৰুল ইন উৰিষ্যা ইন দ্য 8th and 9th centuries, আৰু এই কিং কেইজনে 8th আৰু 9th centuries সেই সময়ত উৰিষ্যাত ৰুল কৰিছিলে বুলি জনা যায়, ঠিক আছে। শ্ৰী হৰ্ষদেৱা ৱাজ নট হাৱেভাৰ ডেষ্টিন টু হোল্ড দিছ এক্সটেনচিভ এম্পায়াৰ লং, বহুত দিন তেওঁ ধৰি নাথাকিলে। হি এট লেংথ ফাউণ্ড এ ৰাইভেল ইন যশোবৰ্মন অফ কানৌজ, যিহেতু আপুনি শক্তিশালী এম্পায়াৰ প্ৰতিষ্ঠা কৰিলে আপোনাৰ শত্ৰু আহিবই সেইখিনি সময়ত। শ্ৰী যশোবৰ্মন বুলি এজন কিং আছিলে, হু ৱাজ দ্য ৰুলাৰ অফ কানৌজ, অ'কে, আৰু যোনে নিজকে নৰ্ডাৰ্ণ ইণ্ডিয়াৰ কনকোৱাৰ হ'বৰ কাৰণে বা নৰ্ডাৰ্ণ ইণ্ডিয়াৰ লৰ্ড হ'বৰ কাৰণে তেওঁ এছপায়াৰ কৰিছিলে, আৰু তেওঁ সেইকাৰণে কি হৈ গ'ল, হৰ্ষদেৱাৰ লগত কনফ্লিক্টত আহিলে, ঠিক আছে। যশোবৰ্মন এডভান্স এগেইনষ্ট হিম এণ্ড ইন দ্য ডিচিচিভ বেটেল ৱাজ ফট উইদিন দ্য বিহাৰ। চ' ইয়াতে এখন বেটেল হ'ল, ইন দিচ বেটেল হৰ্ষদেৱা ৱাজ কমপ্লিটলি ডিফিটেড এণ্ড কিল্ড। চ' হৰ্ষদেৱা ৱাজ কিল্ড এণ্ড ডিফিটেড ইন দ্য বেটেল এগেইনষ্ট যশোবৰ্মন অফ কানৌজ, ঠিক আছে। কোৰ্ট পয়েট অফ এই যশোবৰ্মন, যোনজন ভিক্ট্ৰিয়াছ হৈছিলে, তেওঁ এজন কোৰ্ট পয়েট আছিলে, তাৰ নাম আছিলে ভকপতি। তেওঁ এটা পয়েম লিখি থৈ গৈছিল, লিখোঁতে পয়েম ষ্টাইল কি আছিলে, গৌদাবাহু বা গৌদাবধা বুলি এটা পয়েম লিখিছিলে, অৰ অভাৰ থ্ৰু অফ গৌৰা বুলি এটা পয়েম লিখিছিলে, টু কমেমৰেট দিছ ভিক্ট্ৰি বা চেলিব্ৰেট দিছ ভিক্ট্ৰি, তেওঁ সেই কবিতা লিখিছিলে য'ৰ পৰা এই কথাবোৰ জানিব পাৰে। হুইচ ৱাজ এভিডেণ্টলি ৰিগাৰ্ডেড এজ দ্য গ্ৰেট মিলিটেৰী ট্ৰিউম্ফ। চ' এইটো ডাঙৰ এটা মিলিটেৰী কনকুৱেষ্ট আছিলে ফ্ৰম দ্য পাৰ্ট অফ যশোবৰ্মন। সেই কথাটো তেওঁ কোৰ্ট পয়েট এজন আছিলে ভট্টপতি, তেওঁ গৌৰাবাহু বুলি এটা বা অভাৰ থ্ৰু অফ গৌৰা বুলি এখন পয়েম বুকত তেওঁ সেই কথা সেই পয়েমটোত তেওঁ লিখি থৈ গৈছে কথাখিনি, ঠিক আছে। নেক্সট, আফটাৰ দ্য ডিস্কভাৰী এণ্ড ডিচিফাৰমেণ্ট অফ ষ্ট্ৰে প্লেট অফ হৰ্জাৰা বৰ্মন, ইট কেম টু নোন ডেট হৰ্ষবৰ্মন ৱাজ ছাকচিডেড বাই হিজ চান ৱালা বৰ্মন। হৰ্ষদেৱা বা হৰ্ষবৰ্মন, মই যে আগতে কৈছিলোঁ একেজনেই হয়, ত' তেওঁক ছাকচিড কৰিলে নেক্সট ৱালা বৰ্মন টু বুলি এজন ৰজাই ছাকচিড কৰিলে চালস্তম্ভ ডিনেষ্টিৰ বা মেলছাৰ ডিনেষ্টিৰ, ঠিক আছে। চ' হু ইজ ছেড টু বি পাৱাৰফুল, অ'কে, আফটাৰ হিম মষ্ট প্ৰবেবলি চক্ৰা আৰু আৰাঠি বুলি দুজন ৰুলাৰৰ নাম আছে, বাট প্ৰবেবলি দে ডু নট চিম টু হেভ ৰুল,
সেইটো লৈ পেলাই হিষ্টৰিয়ানসকলৰ মাজতো যথেষ্ট কনফিউজন আছে, আৰু বৰ্তমানলৈকে আমি নিশ্চিত হ'ব পৰা নাই যে বালাবৰ্মনৰ পিছত এই চক্ৰ আৰু আৰথিয়ে ৰুল কৰিছিলে নে নাই। মোষ্ট প্ৰবেবলি তেওঁলোক বেলেগ পজিশ্যনতো থাকিব পাৰে, কিন্তু তেওঁলোকে ৰুল কৰিছিলে নে নাই এজ এ ৰুলাৰ হিচাপে সেইটো আমি গম পোৱা নাই। ঠিক আছে, তাৰ পিছত আহি গ'ল পাৰালাম্ভা অৰ চালাম্ভা। ঠিক আছে, এই পাৰালাম্ভা বা চালাম্ভা একেজনে হয়। এই ডাইৰেক্ট আমি বলবৰ্মনৰ টোৰ পিছত থ্ৰোনত বহা কিং বুলি ক'লে পাৰালাম্ভা বা চালাম্ভা বুলি জানো, কাৰণ এই দুজনৰ বিষয়ে আমি ইমান সুনিশ্চিত নহয় যে তেওঁলোকে থ্ৰোনত বহিছিলে নাই বা ৰুল কৰিছিলে নাই। চ' এই যোনজন চালাম্ভা আছিলে, হি মাষ্ট হেভ ছাকচিডেড টু দ্য থ্ৰোন এবাউট 800 AD। ঠিক আছে, হি চিমছ টু হেভ বিন, তেওঁ কাৰ কণ্টেম্প কৰি আছিলে, গোপালাৰ কণ্টেম্প কৰিছিলে। গোপালা কোন কোন আছিলে, হু ফাউণ্ডেড পালা ডিনেষ্টি, হয়নে? সেইটো আমি ইণ্ডিয়ান হিষ্ট্ৰীত আমি জানো। আৰু এই যোনজন চালাম্ভা আছিলে, তেওঁৰ এগৰাকী ৱাইফ আছিলে জিবাদা, আৰু তেওঁৰ ছানৰ নাম আছিলে হৰিজাৰা। এই যে হৰিজাৰা বুলি যে কয়, এই হৰিজাৰা বৰ্মন বা হৰিজাৰা বুলি যে কয়, চ' দিছ ইজ দ্য ছান অফ চালাম্ভা। অ'কে, এইটো আমি তেওঁক নেক্সট ছাকচিভ কৰিছিলে, এইটো আমি চাম। চ' এতিয়া আমি এইটো চাওঁ, পালাম্ভা বা যোনজন চালাম্ভা আছিলে তেওঁৰ এজন তেওঁ কাৰ ছান বুলি কোৱা যায়, আৰ্থি ছান বুলি কোৱা যায়। আৰ্থি কোন হয়, এইজন যিজনে ৰুল কৰিছিলে নাই আমি চিয়'ৰ নহয় বুলি কৈছে, তেওঁৰ ছান বুলি কৈছে। হু চিমছ টু হেভ বিন দ্য কণ্টেম্পৰৰী অফ দ্য ফাৰ্ষ্ট পালা ৰুলাৰ গোপালা, আকৌ এইটো কথাই মেনশ্যন কৰিছে। চ' পালাম্ভা ৱাজ দ্য ছান অফ আৰাথি, সেইটো কথা জানিলোঁ। বনামালা ইনস্ক্ৰিপশ্যন, আৰু এজন কিং আছে মেচা ডিনেষ্টি বনামালা বুলি, তেওঁৰ ইনস্ক্ৰিপশ্যনত কি মেনশ্যন কৰা আছে পালাম্ভাৰ কথা, ডিচেণ্ডেণ্ট অফ ভাগাদত্তা এণ্ড দ্য লৰ্ড অফ প্ৰাগজ্যোতিষা বুলি মেনশ্যন কৰা আছে পালাম্ভা বা চালাম্ভা। ঠিক আছে, পালাম্ভা বা চালাম্ভা ডিচেণ্ডেণ্ট অফ ভাগাদত্তা আৰু লৰ্ড অফ প্ৰাগজ্যোতিষা বুলি বনামালা ইনস্ক্ৰিপশ্যনত মেনশ্যন আছে। ঠিক আছে, চ' ইয়াতে আৰু এটা মই নোট দি থৈছো, দেয়াৰ ইজ এ ৰেফাৰেঞ্চ ইন বানামালা ইনস্ক্ৰিপশ্যন টু পালাম্ভাজ ব্ৰাদাৰ ব্ৰাদাৰ হু ইজ নট নেম বাট চিম্পলি কল আৰাথ অৰ ছান অফ আৰ্থি। অ'কে, হু চিমছ টু হেভ বিন দ্য চিফ জেনেৰেল অফ দ্য আৰ্মি। চ' বানামালা ইনস্ক্ৰিপশ্যন, আৰু এটা কথা মেনশ্যন আছে যে পালাম্ভাজ ব্ৰাদাৰ, পালাম্ভাজ এজন ব্ৰাদাৰ আছিলে, তেওঁৰ নামটো মেনশ্যন নাই, বাট চিম্পলি তেওঁক আৰাথ বা আৰাথ বুলি কোৱা হৈছিলে বা ছান অফ আৰাথি বুলি কোৱা হৈছিলে। ছান অফ আৰাথি বুলি কিয় কোৱা গৈছিলে, কাৰণ পালাম্ভা ইজ এ ছান অফ আৰাথি, গতিকে ছান অফ আৰাথি উইল বি দ্য ব্ৰাদাৰ, এজন হ'ব পাৰে পালাম্ভ, আন এজন হ'ব পাৰে পালাম্ভৰ ব্ৰাদাৰ, ডেটছ ৱাই মষ্ট প্ৰবেবলি তেওঁৰ নামটো আৰাথিৰ ছান, যেতিয়া আৰাথ বুলিও কোৱা হৈছিলে, বাট ডেট ইজ নট পালাম্ভা, হি ইজ প্ৰবেবলি দ্য ব্ৰাদাৰ অফ আৰাথ। আৰু হু চিমছ টু হেভ বিন এ চিফ জেনেৰেল অফ দ্য আৰ্মি অফ পালাম্ভা। ঠিক আছে, অ'কে, আকৌ আমি বনামালা ইনস্ক্ৰিপশ্যনলৈ ঘূৰি যাওঁ। বনামালা ইনস্ক্ৰিপশ্যন আৰু কি কোৱা আছে পালাম্ভৰ কথা, শায়াতা বৈৰী বীৰা বুলি তেওঁক কোৱা আছে, ডেট মিনচ ডেষ্ট্ৰয়াৰ অফ এনিমি হিৰোজ, বাট নট এজ ডেষ্ট্ৰয়াৰ অফ দ্য মেম্বাৰ অফ দ্য ফৰ্মাৰ ৰুলিং ফেমিলি। চ' আগৰ তেওঁ ৰুলিং ফেমিলিৰ কোনো মেম্বাৰক ডেষ্ট্ৰয় কৰা নাছিলে, কিন্তু তেওঁ এনিমি হিৰোজবিলাক বা এনিমিসকলক ধ্বংস কৰিছিলে বুলি বনমালা ইনস্ক্ৰিপশ্যনত মেনশ্যন কৰা আছে। কাক মেনশ্যন কৰা আছে এতিয়া, যোনজন কিং আছিলে পালাম্ভা বা চালাম্ভা। ঠিক আছে, এইটো নোটটো ইয়াতে শেষ হৈছে দেই, এইটোৰ লগত কনফিউজ নকৰিব। অ'কে, চ' আকৌ আমি এবাৰ ৰিপিট কৰি দিছোঁ, পালাম্ভাৰ ৱাইফ যিগৰাকী আছিলে জিবাদা, তেওঁৰ এজন ছান আছিলে হৰিজাৰা, যিজনে পালাম্ভাৰ পিছত থ্ৰোনটো এচেণ্ডেড দ্য থ্ৰোন আফটাৰ পালাম্ভা। ঠিক আছে, ইটছ ষ্টেটেড দেট হৰিজাৰা ৱাজ লাইক যুধিষ্ঠিৰা ইন ট্ৰুথ, লাইক ভীমা ইন হি টু হিজ এনিমিজ এণ্ড লাইক জিষ্ণু ইন দ্য বেটল, চ' হি ইজ অলছ' এ পাৱাৰফুল ৰুল। আৰু প্ৰবেবলি যোন তেওঁ ছেকেণ্ড পালা কিংজন যোনজন আছিলে ধৰ্মপালা, তেওঁৰ কণ্টেম্পৰৰী আছিলে। এতিয়া যোন এজন পিছত আৰু এজন ৰুলাৰ আছে ষোলস্তম্ভত, বলবৰ্মন থ্ৰী বুলি, সেই বলবৰ্মন থ্ৰীৰ এখন এটা ইনস্ক্ৰিপশ্যন আছিলে নগাঁও ইনস্ক্ৰিপশ্যন। ঠিক আছে, তাত কোৱা গৈছে যে আফটাৰ পালাকা বিজয়া এণ্ড আদাৰ কিংস, পালাকা বিজয়া এতিয়া কোন বুলি ক'লে আপোনালোকে আকৌ এবাৰ আগলৈ গৈ পেলাই চাব লাগিব দেই, এই এইকেইজনৰ কথা কৈছে, পালাকাৰ কথা কৈছে বা এই বিজয়াৰ কথা কৈছে। ঠিক আছে, তেওঁৰ তাতে আছে, আফটাৰ পালাকা বিজয়া এণ্ড আদাৰ কিংস হেড ফলোড ইন ছাকচেচন দেয়াৰ এৰোজ ইন দ্য লেণ্ড এ গ্ৰেট কিং। চ' এই হৰিজাৰাক এজন গ্ৰেট কিং আফটাৰ পালাকা বিজয়া আৰু আদাৰ কিঙৰ পিছত এজন গ্ৰেট কিং আহিছে বুলি কৈছে, যাৰ নাম আছিলে হৰিজাৰা, ক'ত কৈছে, নংগা ইনস্ক্ৰিপশ্যন অফ বালাবৰ্মন থ্ৰী, বাই নেম হু ৱাজ এন এফিক্লেচিয়ান
to his enemies. So this is also an important fact. The inscription on the stray plate shows that smaller kings of, this would be of, smaller kings of the sub-mountain tracks who used to fight among themselves, jiye kole nijor majote juddho kori asile, hokolure teo sujendi ba rajotto tu mani lole. Okay, all acknowledge sujendi of harjara barman. Ja koru koru jibla track asile hebla ke nijor majot smaller king bole kajia nai kore, hokolure amar harjara barmanor sujendi tu mani lole. Aru ei inscription at ki koise recorded that, aru ei inscription kon kore record kora goisile Hatapeswara. আৰু এই হাটাপেশ্বৰা ৱাজ একৰ্ডিং টু সাম থিয়ৰি ইট ইজ ইন তেজপুৰ, ঠিক আছে? অকে, সেই সময়ত কেপিটেল চলস্তম্ভসকলৰ আছে বুলি কিছু কিছু তথ্যত মত পোষণ কৰে, ঠিক আছে? তেজপুৰ বা হাটাপেশ্বৰাত হাজাৰ বৰ্মন ইজ ডেজিগনেটেড এজ পৰমা পৰমেশ্বৰা, পৰম ভাট্টাৰাকা আৰু পৰমা মহেশ্বৰা। এইটো ক'ত কৈ গৈছে, যোনটো আমাৰ নগাঁও ইনস্ক্ৰিপশ্যনত বলবৰ্মন থ্ৰী আছে, যিখন ৰেকৰ্ড হৈছিলে হাটাপেশ্বৰা নামৰ প্লেচত, তাত হাজাৰ বৰ্মনক কি বুলি কোৱা হৈছে, পৰমা পৰমেশ্বৰা, পৰমা ভাট্টাৰাকা আৰু পৰমা মহেশ্বৰা বুলি কোৱা হৈছে। অকে, ইট ইজ হেল্ড বাই চাম স্কলাৰ্ছ যে হাটাপেশ্বৰা বা হাৰুপেশ্বৰা বা আপুনি এইটোৱে কওক, হাটাপেশ্বৰাই কওক, ৱাজ দ্য কেপিটেল অফ হাৰজাৰা, বাট এম এম ভট্টাচাৰ্য এজন হিষ্টৰিয়ানে চাজেষ্ট কৰিছে যে ইট ৱাজ এষ্টাব্লিছ বাই চলস্তম্ভই এষ্টাব্লিছ কৰিছিলে বুলি কৈছে, নট বাই হাৰজাৰা, ঠিক আছে? আফটাৰ হি ইউজাৰ দ্য থ্ৰোন অফ দ্য প্ৰাগজ্যোতিষপুৰ, ঠিক আছে? চলস্তম্ভ প্ৰাগজ্যোতিষপুৰৰ থ্ৰোনত বহাৰ লগে লগে তেওঁ যোনখন হাটেশ্বৰা বা হাৰুপেশ্বৰাখন কেপিটেল হিচাপে বনাইছিলে বুলি ক'ব খোজে। আৰু কিছুসকলে ক'ব খোজে কি হাৰজাৰা কেপিটেল বনাইছিলে হাটেশ্বৰা বা হাৰুপেশ্বৰা। চ' হিষ্ট্ৰী ইজ লাইক ডেট, চামটাইমছ ইউ উইল সি দেট ডিফাৰেণ্ট ৰিচাৰ্চ উইল প্ৰভাইড ডিফাৰেণ্ট ৰিজাল্টছ, ঠিক আছে? হাৰজাৰাৰ ৱাইফৰ নাম আছিলে তাৰা আৰু দুজনৰ ছানৰ নাম হৈ গল বানামালা। বানাম আৰু এই হাৰজাৰা আৰু বানামালা দুইজন শিৱা ৱৰ্শিপাৰ আছিলে, ঠিক আছে? হি এনজয়ড ইউজুৱেলি এ আনইউজুৱেলি লং ৰেইন, এটা ডাঙৰ বহুত দিন তেওঁ ৰাজত্ব কৰিছিল, ঠিক আছে? তেজপুৰ গ্ৰাণ্ড ৰেফাৰ্চ টু দ্য টেৰিটৰী এজ এক্সটেণ্ডিং এজ ফাৰ এজ চি শ্বৰ, একদম সাগৰৰ পাৰলৈকে তেওঁ, কামৰূপৰ পৰা একদম সাগৰৰ পাৰলৈকে তেওঁ টেৰিটৰীটো এক্সটেণ্ড হৈ আছে বুলি কৈছিলে। কাৰ কৈছিলে, বানামালাই কৈছিলে। হি হেড লেফ্ট এ কপাৰ প্লেট ইনস্ক্ৰিপশ্যন, তেওঁ এটা কপাৰ প্লেট ইনস্ক্ৰিপশ্যন এৰি থৈ গৈছে য'ত কোৱা গৈছে যে হি ৱাজ এ কনকুৱেৰৰ এণ্ড হিজ কিংডম এক্সটেণ্ডেড এজ ফাৰ এজ দ্য লাইন্স অফ ফৰেষ্ট নিয়াৰ চি শ্বৰ অৰ শ্ৰী লাইক ৱাটাৰ্চ। আৰু এইখিনিলৈকে তেওঁৰ কিংডমখন আছে বুলি কৈছে। প্ৰবেবলি কি হয়, দিছ প্ৰবেবলি মিনছ ডেট চিলেট, সেইখিনি সময়ৰ চিলেট আৰু মৈমন সিং, অ'কে, চিলেট আৰু মৈমন সিং পৰ্যন্ত বৰ্ডাৰিং টু দ্য ল' লাইং এৰিয়াছ, য'ত এই চিলেট আৰু মৈমন সিঙৰ যিখিনি ল' লাইং এৰিয়াছ চি শ্বৰত আছে, ল' লাইং চি লাইক কাণ্ট্ৰি অ'ৰ আণ্ডাৰ হিজ শ্বে, মানে তেওঁৰ দখলত সেইখিনি এৰিয়ালৈকে আছিলে। So, he just mentioned for us, he was conqueror and his kingdom extended as far as the lines of forest near seashore and sea-like waters. That means his kingdom extended the areas bordering Silet and Moimansingh, which were low-lying sea areas. Okay, low-lying sea-like country, low-lying sea-like areas. This inscription was recorded in the 19th year of কিংস, মানে ঊনৈশ নম্বৰ বছৰ, বনমালাৰ ঊনৈশ নম্বৰ বছৰত এই ইনস্ক্ৰিপশ্যনখন বনাইছিলে, তাৰমানে তেওঁৰ ৰাজত্বকালটো বহুত দীঘল ডাঙৰ আছিলে, তাৰ পৰা গম পোৱা যায়। বাই দিছ ইনস্ক্ৰিপশ্যন বনমালা গ্ৰান্টেড লেণ্ডছ টু ব্ৰাহ্মণ ইন দ্য ভিলেজ অভিচুৰা ভাটাকা নিয়াৰ চন্দ্ৰপুৰী অন দ্য ৱেষ্ট অফ দ্য ৰিভাৰ তেষ্টাত, চন্দ্ৰপুৰী বুলি যোনখিনি ঠাই আছে তাতে অভিচুৰা ভাটাকা বুলি ভিলেজখনত তেওঁ লেণ্ড গ্ৰাণ্ট কৰিছিলে ব্ৰাহ্মণক বনমালা, সেই কথাটো মেনশ্যন আছে। ইট ইজ ফাৰ্ডাৰ ষ্টেটেড ডেট In that inscription, it is further stated that the sounds of music arising from the numerous temples, incarnations of priests engaged in performing yajnas and many lotus flowered beautiful lakes proclaim the glory of Banamala in all the countries. সেই সময়ত তেওঁৰ ৰাজত্ব কালত বিভিন্ন ধৰণৰ টেম্পুলত বিভিন্ন ধৰণৰ ৰাতিপুৱা মন্ত্ৰ বাজিছিলে বা মিউজিক বাজিছিলে,
আৰু বিভিন্ন ধৰণৰ প্ৰেইষ্টসকলে জপ কৰিছিলে, যজ্ঞ কৰিছিলে, আৰু বিভিন্ন ধৰণৰ লোটাছ বা পদুম থকা পুখুৰী, লোটাছ ফ্লাৱাৰ, বিউটিফুল লেকছ লেকছ কিছুমান সেই সময়ত আছিলে বুলি ইয়াতে ইনস্ক্ৰিপশ্যনৰ মতে মেনশ্যন আছে বনমালাৰ দিনত। ঠিক আছে, নেক্সট, একৰ্ডিং টু দ্য নগাঁও ইনস্ক্ৰিপশ্যন অফ বলবৰ্মন থ্ৰী, যে বলবৰ্মন থ্ৰী তেওঁৰ পিছত আহিব, তো তেওঁৰ ইনস্ক্ৰিপশ্যনত কি লিখা আছে, বনমালা এক্সেল ইন দ্য আৰ্টস অফ পিচ এজ ৱেল এজ ৱাৰ। তো তেওঁ শান্তিটো থাকিব জানিছিলে, ৱাৰতো তেওঁ মানে একদম পুৰা পাৱাৰফুল আছিলে। তেওঁ এটা গ্ৰেট পেলেচ বনাইছিলে বুলি কয়, যাৰ কথা কেনেকে উল্লেখ আছে নগাঁও ইনস্ক্ৰিপশ্যনত, হুইচ থ্ৰু হেভিং নো ইকুৱেল ইন দ্য ৱৰ্ল্ড ষ্টুড ইকুৱেল, অ'কে, অন দ্য গ্ৰাউণ্ড, থ্ৰু নট লিমিটেড ইন ৰুম, পজেছড মেনি ৰুমছ, বহুত ৰুম আছিলে বুলি কয়, থ্ৰু উইচ জেনেৰেল অৰ্ণামেণ্টেশ্যন ৱাজ অলছ' ফাৰ্নিছড উইথ ট্ৰু পিকচাৰ্ছ। চ' দিছ ইজ নন ফ্ৰম নগাঁও ইনস্ক্ৰিপশ্যন অফ বলবৰ্মন থ্ৰী। দিছ মে ইণ্ডিকেট ডেট ইয়াৰ ফলত এই যে এটা ধুনীয়া গ্ৰেট পেলেচ বনাইছিলে, তাৰ ফলত কি গম পোৱা যায় কি, বনমালাই বিল্ডিং যোনটো বিল্ডিং যোনটো পেলেচ বিল্ডিং এক্টিভিটিজ সেইবিলাকত ইণ্টাৰেষ্ট আছিলে আৰু আৰ্টিষ্টিক স্কিলত তেখেত যথেষ্ট উন্নত আছিলে। ঠিক আছে, বনমালাই নিজৰ থ্ৰোনটো পিছত ইন ফেভাৰ অফ হিজ ছান জয়মালাক এৰি দিছিলে। ঠিক আছে, নেক্সট, জয়মালা যাৰ আনাডাৰ নেম বীৰবাহু বুলি কিছু চৰ্চত জনা যায়, তেওঁ ছাকচিড কৰিলে, হয়নে, হি মেৰিড এ প্ৰিন্সেছ নেম অম্বা, অম্বা বুলি এগৰাকী প্ৰিন্সেছক মেৰি কৰিছিলে, অফ ৰেংক ইকুৱেল টু হিজ অ'ন এণ্ড গ্ৰেট এণ্ড অফ গ্ৰেট বিউটি। ঠিক আছে, প্ৰাগজ্যোতিষা কিং এইজনৰ কথা কৈছে, বীৰবাহু বা জয়মালাৰ কথা কৈছে, জয়মালা ইজ ৰেফাৰ্ড টু ইন ভাগলপুৰ ইনস্ক্ৰিপশ্যন অফ নাৰায়ণ, নাৰায়ণৰ ভাগলপুৰ ইনস্ক্ৰিপশ্যনত মেনশ্যন আছে, উইথ হোম জয়াপাল দ্য ব্ৰাদাৰ এণ্ড দ্য কামাণ্ডাৰ অফ দেৱপাল, অ'কে, দেৱপাল বুলি যিজন আমাৰ বেংগালত পালা কিং আছিলে, তেওঁৰ কিংডমজনৰ তেওঁৰ ব্ৰাদাৰজনৰ নাম আছিলে জয়াপাল, আৰু তেওঁ দেৱপালৰ কামাণ্ডাৰো আছিলে, নট অনলি হি ইজ দ্য কামাণ্ডাৰ অফ দেৱপাল বাট তেওঁৰ নিজৰ ব্ৰাদাৰো আছিলে দেৱপালৰ, তেওঁৰ লগত ফ্ৰেণ্ডলি ৰিলেশ্যন আছে বুলি ভাগলপুৰ ইনস্ক্ৰিপশ্যনে মেনশ্যন কৰিছে। কাৰ লগত কাৰ আছে, জয়মালা বা বীৰাবাহুৰ লগত মেনশ্যন, জয়মালা বা বীৰাবাহুৰ লগত পালা কিং দেৱপালাৰ ফ্ৰেণ্ডলি ৰিলেশ্যন আছে বুলি মেনশ্যন কৰিছে। ঠিক আছে, জয়মালা ওন মেনি ভিক্টৰিজ অভাৰ হিজ এনিমিজ এণ্ড দেন বিং এটেক বাই এন ইনকিউৰেবল ডিজিজ, অ'কে, তেওঁ এটা ইনকিউৰেবল ডিজিজ হ'ল, মেড অভাৰ হিজ থ্ৰোন এণ্ড ক্ৰাউন টু হিজ ছান বলবৰ্মন থ্ৰী। তো ইয়াৰ পিছত তেওঁৰ পিছত আহি গ'ল বলবৰ্মন থ্ৰী, অ'কে, বীৰবাহু বা আমাৰ জয়মালা, তেখেতে বনমালা দেউতাকে যেনেকে থ্ৰোন এৰি দিছিলে, তেওঁ বলবৰ্মন থ্ৰীৰ কাৰণে থ্ৰোনটো এৰি দিলে, হুইচ হু ৱাজ নট পাৰহেপছ দ্য এল্ডেষ্ট ছান বাট হোম হি ছিলেক্টেড এজ দ্য মোষ্ট ফিট টু ছাকচিড ইন হিজ থ্ৰোন। মোষ্ট প্ৰবেবলি কিছু চৰ্চৰ পৰা ক'ব খোজে যে হয়তো তেওঁ সকলোতকৈ এল্ডেষ্ট ছন, সকলোতকৈ ডাঙৰজনে থ্ৰোনটো পাব লাগে কেতিয়া, হয়নে, আগৰ মতে, তো সেই বলবৰ্মনৰ তেওঁ সবতছে এল্ডেষ্ট ছান নাছিলে, মোষ্ট প্ৰবেবলি যোনজন সবতছে ফিট আছিলে ৰুল কৰিবলৈ তেওঁ নিৰ্বাচন কৰিছিলে। চ' এই বলবৰ্মন থ্ৰীক কি বুলি জনা যায় ইনস্ক্ৰিপশ্যনত, মোষ্ট এজ এ পাৱাৰফুল মনাৰ্ক হু কনকোয়াৰ্ড অল দ্য কণ্টেষ্ট ইন ডায়াৰ কণ্টেষ্ট বা হিজ আৰ্ম, যিসকলে কণ্টেষ্ট দিছিলে সকলোকে দমন কৰিলে, হুইচ শ্ব' ডাৰ্ক এগেইনষ্ট দ্য নিউমাৰেছ প্লেচেছ অফ হিজ ড্ৰন স্ট্ৰবেজ, হু ৱাজ ফিয়াৰফুল অফ ডিছগ্ৰেচ, হাৰ্চ টুৱাৰ্ডছ এনিমিজ, এনিমিজৰ প্ৰতি যথেষ্ট হাৰ্চ আছিলে, জেণ্টল আছিলে টুৱাৰ্ডছ ৰিলিজিয়াছ পাৰচেপ্টাৰ্ছ, তেওঁ ট্ৰুথ স্পিকিং আছিলে, নন কণ্টেনিয়াছ অৰ নন ৱণ্টিং জেনাৰাছ, পিউৰিফাইড ফ্ৰম চিন থ্ৰু দ্য ৰেভাৰেঞ্চ শ্ব'ন টু হিজ ফাদাৰ এণ্ড মাদাৰ। এই কথাখিনি মেনশ্যন আছে এবাউট বলবৰ্মন থ্ৰী। ঠিক আছে, বলবৰ্মন থ্ৰী প্ৰবেবলি ৰুল ডিউৰিং দ্য লাষ্ট কোৱাৰ্টাৰ অফ নাইন চেঞ্চুৰী বুলি মেনশ্যন আছে। হিজ ইনস্ক্ৰিপশ্যন ৱাজ ৰেকৰ্ডেড ইন দ্য এইথ ইয়াৰ অফ হিজ ৰাইন, আঠ নম্বৰ বছৰত ইনস্ক্ৰিপশ্যনখন তেওঁৰ বনাইছিলে। ইন দ্য ইনস্ক্ৰিপশ্যন অফ বলবৰ্মন থ্ৰী ইট ইজ এক্সপ্ৰেছলি ষ্টেটেড ডেট দ্য লেণ্ডছ মেনশ্যনড ইন দ্য গ্ৰান্থ উড বি ফ্ৰী ফ্ৰম, চ' এইটো এটা ইম্পৰ্টেণ্ট কথা, বলবৰ্মন থ্ৰী ইনস্ক্ৰিপশ্যনত এই কথাকেইটা মেনশ্যন আছে, the grant would be free from all interference and annoyance caused by Rajdi, Rajaputra, Ranaka, Rajavallabha, the elder Rajavallabha, ঠিক আছে, the elderly women employed in guarding the female apartment in the palace, এটো কথাও mention আছে, those who engaged in fastening boats or elephant, okay, policemen in charge, যিসকলে boat বিলাক fastening কৰাত বা elephant বিলাক fastening কৰাত engaged আছিল তেওঁলোকৰ কথা উল্লেখ আছে, থিফ আৰু ষ্টলেন প্ৰপাৰ্টি বিলাকত চাৰ্জ কৰাৰ পুলিচমেনৰ কথা উল্লেখ আছে, বা
ক্রিমিনেল সকলক পানিশ করার কথা উল্লেখ আছে। সো রয়েল আম্বেলা পিচ যোনে করেছিল বা টেন যোনে পিচ করেছিল সেই পার্সনের কথা উল্লেখ আছে। আর টেনেন্টসর পর ট্যাক্স বা আদার ইম্পোজ করাত যখন অফিসার এমপ্লয় আছিল সেই সকলের কথাও উল্লেখ আছে। সো ইয়ার পিছত সিগনিফিকেন্টলি বলবর্মন থ্রির পিছত যে 1, 2, 3, 4, 5, 6 6 জন রুলারের নামটো বা অ্যাকাউন্ট খিনি এভেলেবল ন, ঠিক আছে। সো ডাইরেক্ট আমার ইয়ার পৰা সো ইয়ার পৰা হব আপনার 13, 14, 15, 16, 17, 18 নহব দে, এইখিনি আপনার হব এরাউন্ড 15 পৰা হব সাগে, 15, 16, 17, 18, 19, 20। ওকে, সো 15 নম্বর কিং, 16 নম্বর কিং, 17 নম্বর কিং, 18 নম্বর, 19 নম্বর, 20 নম্বর কথা আমি বুঝি নাপাও, মানে একাউন্ট এভেলেবল নাই বলে কৈছে। সো ডাইরেক্ট আমি জানো যে কেজন কিং আছে 21, সো ডাইরেক্ট তারপর বনমালার পিছত আমি ত্যাগ সিংহর কথা গম পাম, হয় না। ইট মাস্ট হাউ এভার বি সামারাইজ দ্যাট এ লং পিরিয়ড ইন্টারভেন বিটুইন বলবর্মন, সো এই বলবর্মন থ্রি আর ত্যাগ সিংহর ভিতর যদিও আমি জানিব নোৱাৰো কোন কোনে রুল করেছিল, এটা ডাঙর পিরিয়ড আছে বলে কৈছে ত্যাগ সিং দ্য লাস্ট কিং অফ দ্য ফ্যামিলি অফ শালস্তম্ভ এজ গিভেন ইন দ্য বৰগাঁও গ্ৰান্ড। এই বৰগাঁও গ্ৰান্ডত উল্লেখ আছে যে বলবর্মন আর ত্যাগ সিংহর ভিতর একটা হিউজ পিরিয়ড আছে বা একটা লং পিরিয়ড আছে, আর লাস্ট কিং জনের নাম হল ত্যাগ সিং, ঠিক আছে। কিন্তু সেই যখন সাকসেসর অফ বলবর্মন আসে বা ত্যাগ সিং আর বলবর্মনের মাজর সাকসেসর মাজর রুলার সকল কথা আমি গম নাপাও। সো ইফ ইউ হ্যাভ লাইক ইয়ার ভিডিও দেন প্লিজ লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব আওয়ার ইউটিউব চ্যানেল সেন্টারপ্রাই একাডেমি ফর সিভিল সার্ভিসেস। ইয়ার পিছন আমি পালা সকলের কথালে যাম, সো সেটু আমার হয়তো ইয়ারে থার্ড আর লাস্ট পার্ট হব। সো থার্ড আর লাস্ট পার্ট অফ ফ্রম দ্য 12th to 14th century, ঠিক আছে। এখানে ভিতর আমি লাস্ট এই দুটা পার্ট আনিলো আর একটা পার্ট লো আহিম। থ্যাংক ইউ এন্ড হ্যাভ এ নাইস ডে।